চক গোটেই কথাটো ব্যাকগ্রাউন্ডটো আপোনালোকে অলপ বুজি চাব লাগিব। সদৌ অসম সংখ্যালঘু ছাত্র সন্থাৰ প্ৰতিনিধি দলৰ লগত মোৰ আলোচনা হৈছিল যে লেণ্ড পলিচি মতে মানুহে যি লেণ্ড পাব লাগে 6 বিঘা, মই সকলোকে 6 বিঘাকৈ মাটি দি দিম। তেওঁলোকক মই মঙলদৈ ডি চিৰ লগত বহুৱালোঁ, এ ডি চিৰ লগত বহুৱালোঁ, ডি চিয়ে লৈ গৈ তেওঁলোকক মাটি দেখুৱালে। কংগ্ৰেছ দলৰ বিধায়কসকল মোৰ তাত আহিলে, মই তেওঁলোকক বুজাই দিলোঁ যে লেণ্ডলেছখিনিক আমি দিম, কিন্তু বৰপেটা বাঘবৰৰ পৰা অহা মানুহকতো আমি দিব নোৱাৰোঁ, আৰু মই 6 বিঘাকৈ দিম। তেওঁলোকে মানি ল'লে। লোৱাৰ পিছত এভিকশ্যন হ'ল। ইমান মানুহে, 10,000 মানুহে লাঠি জোং লৈ ইয়াৰ পিছততো পুলিচক আক্ৰমণ কৰিব নালাগিছিল। অঁ, যিজন কেমেৰামেনে যিটো কাম কৰিলে সেইটো গৰ্হিত, কিন্তু সেইটোতো গোটেই ঘটনাৰ মাত্ৰ 30 ছেকেণ্ডহে। বাকী আজি যিটো 4 মাহৰ পৰা চলি আছে আৰু এই ঘটনাৰ আগত পিছত যিখিনি পুলিচৰ ওপৰত আক্ৰমণ হ'ল, গোটেই ভিডিঅ'টো চাব লাগিব নহয়। অকল 3 মিনিটৰ ভিডিঅ' এটা চাই সিদ্ধান্ত ল'লে নহ'ব নহয়। সেইকাৰণে মই কংগ্ৰেছ পাৰ্টীক ৰিকুৱেষ্ট কৰিম যে মোৰ লগত বহি গোটেই ভিডিঅ' ফুটেজবিলাক চাওক। এই জেগাত 83 মানুহক মৰা হৈছে, কিছুদিন আগতো মানুহক মৰা হৈছে, কোনোবাটো তৃতীয় শক্তি তাত লুকাই আছে। কেইদিনমান আগতে আমি মেক্সিমাম এভিকশ্যন হৈ গৈছিলে, তেতিয়াতো কোনো গণ্ডগোল হোৱা নাছিলে। 60 ঘৰ মানুহ এভিকশ্যন কৰিব বাকী আছিল, 60 ঘৰ মানুহৰ বিপৰীতে 10,000 মানুহ ক'ৰ পৰা আহিলে? এই 10,000 মানুহ কোনে আনিলে? আৰু এনেকৈ নহ'ব নহয়, তালিবানী তালিবানী শব্দ মোক যি কওক, কিন্তু অসমখন এনেকৈ এৰি দিব পাৰিব নেকি? শিৱ মন্দিৰৰ ওপৰতো মানুহে এনক্ৰচ কৰে নেকি? কালি তাৰমানে কামাখ্যাৰ ওপৰত এনক্ৰচ কৰিলেও মই একো কৰিব নোৱাৰিম, বৰদোৱা থানত কৰিলেও একো কৰিব নোৱাৰিম, এইটো কেনেকৈ মানি ল'ব? আৰু সেই 3 মিনিটৰ ভিডিঅ'টো দেখালে নহ'ব নহয়, তাৰ আগৰ আৰু পিছৰখিনি ক'ত যাব? অভিযান অভিযান কিয় নচলিব? আৰে, চৰকাৰৰ মাটিত আপুনি মই কেনেকৈ বহিম? কিন্তু যিখিনি দুখীয়া মানুহ আছে তেওঁলোকক এতিয়া তাত বাঘবৰৰ পৰা মানুহ আহিছে, তাত সৰু খেতিৰ পৰা মানুহ আহিছে, ঘৰত মাটি আছেই, নিজৰ জেগাত মাটি আছেই, তো তেওঁলোককতো মই মাটি দিব নোৱাৰোঁ। এইটোতো মোৰ ঘৰৰ সম্পত্তি নহয় যে মই যাক ইচ্ছা তাকে দি দিম। কিন্তু যিখিনি লেণ্ডলেছ মানুহ আছে, দুখীয়া মানুহ আছে, তেওঁলোকক লেণ্ড পলিচি মতে 6 বিঘাকৈ মাটি তেওঁলোকে পায়। এইখিনিক মই দিম বুলি আজি 2 মাহৰ পৰা কৈ আছোঁ। কংগ্ৰেছে এইবিলাক কৰে কাৰণে কংগ্ৰেছ অসমীয়া মানুহৰ মূল খুঁটিৰ পৰা আঁতৰি গ'ল। সেই জেগাত 83 8জন মানুহক আমাৰ শ্বহীদ কৰা হৈছিল, তাৰপিছতো হিষ্ট্ৰী চলি আছে। কাকোতো আজি 83 চনৰ পৰা কাকোতো এজন মানুহকো গ্ৰেপ্তাৰ নকৰিলে। আজি কংগ্ৰেছে কি ভাবি আছে যে এটা সমষ্টিৰ পৰা গৈ আন এটা সমষ্টিত যাম? এতিয়া গোটেই বৰচলা সমষ্টিটো মানুহ আনি ঢিং আৰু ৰূপহীৰ পৰা ভৰাই দিলে, তো কেনেকৈ চলিব? অসমীয়া জাতিটো ক'ত জীয়াই থাকিব? এতিয়া কৈছে আমিও অসমীয়া, আমিও অসমীয়া। হেৰি বাবা, এই গোটেই বৰচলাখনত ঢিং ৰূপহীৰ পৰা মানুহ আনি ভৰাই দিলে, চিপাজাৰত মানুহ লৈ আহিলে। তো এতিয়া আইডাৰ আপুনি চাৰেণ্ডাৰ কৰি দিয়ক যে জাতি সত্তা নাই বুলি, আৰু নহ'লে যুঁজক, কিবা এটাতো কৰিব লাগিব। কিহৰ কাৰণে এছ পি ডি চিক ছাছপেণ্ড কৰিব লাগে? তেওঁলোকে মোৰ অৰ্ডাৰতহে গৈছে তাতে। ছাছপেণ্ড কাক কৰিব লাগে? যিজনে ঘটনা ক'ৰ পৰা হ'ল? আৰু কংগ্ৰেছে ক'লে তোমাৰ আৰু নকৰোঁ। আৰে, মোৰ কাৰণে এইটো এভিকশ্যনটোতো মোৰ কাৰণে, ময়ে কৈছোঁ যে এভিকশ্যন হ'ব লাগে, কিন্তু মই লেণ্ডলেছ মানুহক মাটি দিব লাগে বুলিও কৈছোঁ। এটা আপুনি নকৰিব নেকি? আপোনাৰ মন্দিৰৰ ওচৰত মানুহ বহি গ'লে আপুনি এভিকশ্যন কৰিব নক'ব নেকি? দিয়ক আপোনাৰ ঘৰখনত গৈ মই দখল কৰোঁ, আপোনাৰ মাটি আছে। নাই নাই, মই হিচাপ কৰিছিলোঁ, মই আমচুকে কৈছিলোঁ যে তোমালোকে লিষ্ট দিয়া। ৰাজাউল কৰিম আহিছিল মোৰ তাত গোটেই গ্ৰুপটোৰ লগত, মই এদিন নহয় দুদিন বহিছোঁ, দুদিন বহি মই তেওঁলোকক কৈছোঁ লিষ্ট বনোৱা। মই ভোটাৰ লিষ্টত চাম যে তেওঁলোকৰ বেলেগ জেগাত মাটি আছে নেকি, যদি মাটি নাই তেতিয়াহ'লে মই দি দিম, কাৰণ মানুহখিনিকতো আৰু ক'ৰবাত ৰাস্তাততো বহি থাকিব নোৱাৰে। তে ইমানখিনি কোৱাৰ পিছতো মই কৈছোঁ আই এ ৱাই ঘৰো কৰি দিম বুলি কৈছিলোঁ।
ষাঠি ঘৰ মানুহৰ বিপৰীতে দহ হাজাৰ মানুহক কোনে লৈ আহিলে? সেইকাৰণে মই জুডিচিয়েল ইনকোৱাৰী দিছোঁ ন, কথাখিনি ওলাব। এতিয়া ময়ে ৰিজাইন দিব লাগে, ময়ে ধৰিব লাগে নে কংগ্ৰেছীবিলাকে বিপদত পৰে, আপুনি কেনেকৈ জানিব? আজি মানুহখিনি মোৰ আগত উঠি যাম বুলি কৈছে, ডি চি এছ পিৰ আগত আহি কৈছে যে আমি নিজে গুচি যাম। কোনো আমিতো পুলিচ ৰেডিয়ে হৈ যোৱা নাছিলো নহয়, কেইজনমান পুলিচহে তাতে গৈছিলে, কাৰণ আমিতো ভাবিছো মানুহ নিজে এৰি দিব। ক'ৰ পৰা দা আহিলে, ক'ৰ পৰা শিলগুটি আহিলে, এই তিনি মিনিটৰ খালী ভিডিঅ'টো ভাইৰেল কৰি দিলে। আমাৰ এটা দুটা মই চেনেলকো দেখিছোঁ, আৰে বাবা এনেকৈ হ'লে জাতি সত্তাটো এনেকৈ ধ্বংস কৰিব দিব নেকি? পুৰা ভিডিঅ' চলক, পুৰা ভিডিঅ' দেখাওক, পুলিচক যে মাৰিছিল সেইটো দেখাওক। এনেকৈ দহ হাজাৰ মানুহ ক'ৰ পৰা আহিলে দা জাঠি জোং লৈ? আজি এই ধৰণৰ ঘটনা 83টো পুনৰাবৃত্তি হৈছিল তাত। কোনোবা শক্তিটো তাত আছে? আজি মন্দিৰ এটাৰ কাষত মছজিদ বনিব পাৰে নেকি কওকচোন? তাতে মছজিদ বনিছে, মাদ্ৰাছা বনিছে, তো মই কৈছোঁ বা অলপতো দূৰত বনা। গতিকে দুখীয়া মানুহৰ লগত আমি ৰাজনীতি নকৰোঁ। মানুহখিনিক আজিও মই কৈছোঁ যে পিছত যাব, পিছত আমি মাটি দি দিম 6 বিঘাকৈ, কিন্তু আজি 200 বিঘা লৈ থকাটোতো কোনো চৰকাৰে দিব নোৱাৰে, 150 বিঘা থকাটোতো চৰকাৰে দিব নোৱাৰে। তাতো কিবা এটা এই 5 বছৰ নকৰিলে আৰু কেতিয়াও নহ'ব।